অহা বছৰ যাতে এই বানপানীত ৰখাব নালাগে, হয়, গতিকে সেই বিষয়ে মানুহটো মৰিছে, প্ৰতি বছৰে মৰে, প্ৰতি বছৰে মৰিয়ে আছে, মৰিয়ে আছে। অহা বছৰ যাতে এই বানপানীত ৰখাব নালাগে, হয়, গতিকে সেই বিষয়ে মানুহটো মৰিছে, প্ৰতি বছৰে মৰে, প্ৰতি বছৰে মৰিয়ে আছে, মৰিয়ে আছে। ৰাইজৰ দৰে নিৰ্বাচিত এজন জনপ্ৰতিনিধিৰ ভাষ্যয়ে, এগৰাকী অভিজ্ঞ ৰাজনীতিবিদৰ ভাষ্যয়ে, বানপানীত প্ৰতি বছৰে মানুহ মৰে, মানুহটো মৰিছে, প্ৰতি বছৰে মৰে, প্ৰতি বছৰে মৰিয়ে আছে, মৰিয়ে আছে, প্ৰতি বছৰে মৰি আছে, মৰিয়ে আছে, মানুহটো মৰিছে, প্ৰতি বছৰে মৰে, প্ৰতি বছৰে মৰিয়ে আছে, মৰিয়ে আছে। এয়া হৈছে একো ডাঙৰ কথা নহয় বিজয়া চক্ৰৱৰ্তীৰ ভাষ্যয়ে। অহা বছৰ যাতে এই বানপানীত ৰখাব নালাগে, হয়, গতিকে সেই বিষয়ে মানুহটো মৰিছে, প্ৰতি বছৰে মৰে, প্ৰতি বছৰে মৰিয়ে আছে, মৰিয়ে আছে। বানপানীৰ ফলত মৃত্যু হোৱা কুশলৰ পৰিয়ালৰ দৃশ্যই কুশলৰ পৰিয়ালে হুক শুকাই কান্দিছে, কিন্তু এই কান্দোনে আপোনাক মোক কঁপাব পাৰে, কিন্তু কঁপাব পৰা নাই আমাৰ সাংসদ বিজয়া চক্ৰৱৰ্তী। পুনৰ শুনক বিজয়া চক্ৰৱৰ্তীয়ে কি কয়। অহা বছৰ যাতে এই বানপানীত ৰখাব নালাগে, হয়, গতিকে সেই বিষয়ে মানুহটো মৰিছে, প্ৰতি বছৰে মৰে, প্ৰতি বছৰে মৰিয়ে আছে, মৰিয়ে আছে। অহা বছৰ যাতে এই বানপানীত ৰখাব নালাগে, হয়, গতিকে সেই বিষয়ে মানুহটো মৰিছে, প্ৰতি বছৰে মৰে, প্ৰতি বছৰে মৰিয়ে আছে, মৰিয়ে আছে। কেৱল সেয়াই নহয়, বিজয়া চক্ৰৱৰ্তীয়ে বিদ্যুৎ পৰিষদকো দোষাৰোপ কৰিবলৈ কৈ কৈ দিলে আচল কথা। এনেও 18 ঘণ্টা 22 ঘণ্টা ইলেক্ট্ৰিচিটি নাথাকে মানুহৰ ঘৰত, 18-20 ঘণ্টা হেনো বিজুলীয়ে নাথাকে। বানপানীৰ সময়ত লাইন কাটি দিয়াটো প্ৰয়োজন। এইকাৰণে হৈছে যে ইলেক্ট্ৰিচিটি বোৰ্ডে এই যিকেইটা মানে যোগালি টোকালি আছে এইকেইটাৰ ওপৰত এৰি দিয়ে, আৰু সেইকাৰণে মই আজি অনুৰোধ কৰিছোঁ যে এনেকুৱা বৰষুণ দিলেই তেওঁলোকে চব ইলেক্ট্ৰিচিটি কমপ্লিট বন্ধ কৰিব লাগে। এনেও 18 ঘণ্টা 22 ঘণ্টা ইলেক্ট্ৰিচিটি নাথাকে মানুহৰ ঘৰত। সাংসদ বিজয়া চক্ৰৱৰ্তীয়ে চৰকাৰৰ বিদ্যুৎ বিভাগৰ অসামান্যতা প্ৰমাণ কৰি দেখুৱালে। বিদ্যুতৰ চিগাতাৰৰ বিষয়ে কৈ গ'ল বিজয়া চক্ৰৱৰ্তী। ডেফিনেটলি গাফিলতি আছে, ক'ৰবাত চিগাতাৰ আছে, বৰষুণ দি আছে, তেওঁলোকে বন্ধ কৰি দিয়া নাই কিয়, ডেফিনেটলি ভুলিছে। গুৱাহাটীৰ এজন দায়িত্বশীল সাংসদৰ মুখত এনে বক্তব্যই শোভা পায়নে? এইসকলক আমি ৰাইজৰ প্ৰতিনিধি হিচাপে স্বীকৃতি দিয়া উচিত নে? অহা বছৰ যাতে এই বানপানীত ৰখাব নালাগে, হয়, গতিকে সেই বিষয়ে মানুহটো মৰিছে, প্ৰতি বছৰে মৰে, প্ৰতি বছৰে মৰিয়ে আছে, মৰিয়ে আছে। অহা বছৰ যাতে এই বানপানীত ৰখাব নালাগে, হয়, গতিকে সেই বিষয়ে মানুহটো মৰিছে, প্ৰতি বছৰে মৰে, প্ৰতি বছৰে মৰিয়ে আছে, মৰিয়ে আছে। ভিডিঅ' জাৰ্নেলিষ্ট ৰিদীপৰ সৈতে মন্টু কুমাৰ শইকীয়া, আছাম টক, গুৱাহাটী।